হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ খুব সহজতে বনাব পৰা পিঠাগুড়ি লাড়ু ৰেচিপি এটা লৈ আহিছোঁ। এই লাড়ুটো আপোনালোকে ঘৰতে থকা মাত্ৰ 3টা বস্তুৰে সহজতে বনাব পাৰিব। আৰু যিহেতু জন্মাষ্টমীও আহি আছে, জন্মাষ্টমী বুলিও আপোনালোকে এই লাড়ুটো বনাব পাৰে। এই লাড়ুটো আপোনালোকে বেছি পৰিমাণত বনালে বহু দিনলৈ থৈ খাই থাকিব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই লাড়ু ৰেচিপিটো ভাল পাব। পিঠাগুড়ি লাড়ু বনাবলৈ মই ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত 1 কাপ কেঁচা পিঠাগুড়ি দি ল'লোঁ আৰু লগতে আধা কাপ চুজি দি লৈছোঁ। এতিয়া এইখিনি 10-12 মিনিটমান কম জুইত ভাজি ল'ম। আপোনালোকে ইয়াতে চুজি দিব নিবিচাৰিলে কেৱল পিঠাগুড়ি ব্যৱহাৰ কৰিও লাড়ুটো বনাব পাৰে। পিঠাগুড়িখিনি অলপ ভাজি ল'লে লাড়ুকেইটা খাবলৈ খুব সোৱাদ লাগে। এই পিঠাগুড়িখিনি আপোনালোকে যিকোনো চাউলৰ পিঠাগুড়ি ল'ব পাৰে। পিঠাগুড়িখিনি ভাজি থাকোঁতে গেছৰ কম জুইত লৰাই ভাজি আছোঁ। গেছৰ জুইটো বেছিকৈ বঢ়াই দি পিঠাগুড়িখিনি ভাজিলে সোনকালে ৰঙা পৰি যাব পাৰে। পিঠাগুড়ি আৰু চুজিখিনি 10 মিনিটমান ভাজি ল'লোঁ। এইখিনি এটা ধুনীয়া ভজা গোন্ধ ওলাইছে আৰু পিঠাগুড়িখিনি অকণমান ৰঙচুৱাও হৈ আহিছে। এতিয়া ইয়াতে কেইটামান ভাঙি লোৱা কাজু আৰু পিস্তা দি লৈছোঁ। এইখিনি আৰু 2 মিনিটমান ভাজি ল'ম। ইয়াতে আপোনালোকে খিচমিচ বাদাম আদিও দিব পাৰে বা নাৰিকল ভাল পালে অলপ ৰুকি লোৱা নাৰিকল দিবও পাৰে। আৰু একো নিদিয়াকৈ এনেও প্লেইনকৈও লাড়ুটো বনাব পাৰে। এনেও লাড়ুটো খাবলৈ খুবেই সোৱাদ লগা হয়। 2 মিনিটমান পিছত পিঠাগুড়িখিনি ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এই পিঠাগুড়িখিনি ভালদৰে ঠাণ্ডা হ'বলৈ দিম। এইফালে এটা চচপেনত 1.5 কাপ গাখীৰ দি ল'লোঁ। এই গাখীৰখিনি গৰম হ'ব দিম। গাখীৰখিনি গৰম হৈ আহিছে। ইয়াতে আধা কাপ চেনি দি ল'লোঁ। চেনিখিনি অলপ লৰাই মিক্স কৰি দিছোঁ। এতিয়া এই গাখীৰখিনি অলপ উতলাই ডাঠ কৰি ল'ম। গাখীৰখিনি গেছৰ মিডিয়াম ফ্লেমত উতলাই আছোঁ আৰু এইদৰে মাজে মাজে চামুচেৰে অলপ লৰাই দি আছোঁ। নহ'লে গাখীৰখিনি চচপেনৰ তলিত লাগি যাব পাৰে। এই গাখীৰখিনি প্ৰায় আধা কাপমান হৈ আহলে উতলিব দিম। আচলতে গাখীৰখিনি অলপ ডাঠ কৰি লৈ দিলে লাড়ুকেইটা খুব সোৱাদ লগা হয়। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। 10-12 মিনিটমান পিছত এয়া দেখিছেনে গাখীৰখিনি উতলি ডাঠ হৈ আহিছে। এইখিনি আধা কাপমান হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এতিয়াই গাখীৰখিনি লগে গৰমে ব্যৱহাৰ কৰিম। এয়া ভাজি লোৱা পিঠাগুড়িখিনি লৈছোঁ। এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া ইয়াতে 3টা গুড়ি কৰি লোৱা ইলাচি দি ল'লোঁ। এইখিনি এবাৰ মিলাই দিছোঁ। ইলাচি গুড়ি অলপ দি ল'লে লাড়ুকেইটা খুব ধুনীয়া গোন্ধ এটা আহে। এতিয়া ইয়াতে উতলাই ডাঠ কৰি লোৱা গাখীৰ আধা কাপ অলপকৈ দি লৈছোঁ। গাখীৰখিনি মই এবাৰতে বেছিকৈ দি লোৱা নাই। এই গাখীৰখিনি কিন্তু গৰমে দি ল'ব লাগিব। গাখীৰখিনি গৰম হৈ আছে কাৰণে মই এইখিনি চামুচেৰে অলপ মিলাই দিছোঁ। এতিয়া বাকী থকা গাখীৰখিনিও পিঠাগুড়িখিনিত দি ল'লোঁ। গোটেইখিনি পিঠাগুড়ি গাখীৰখিনিৰ লগত এবাৰ ভালদৰে মিলাই দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 4-5 মিনিটমান সময় এইদৰে ৰাখি দিম। 5 মিনিটমান সময়ৰ পিছত কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। এইখিনি হাতেৰে চুব পৰা গৰম হৈ আছে। এতিয়া পিঠাগুড়ি আৰু গাখীৰৰ মিশ্ৰণখিনি ভালদৰে হাতেৰে এইদৰে মোহাৰি মিক্স কৰি লৈছোঁ। এইখিনি এইদৰে ভালদৰে মিক্স কৰি ল'লে লাড়ুকেইটা বান্ধিবলৈ সুবিধা হ'ব। এতিয়া অলপ লাড়ুৰ মিক্সাৰ হাতেৰে লৈ মুঠি মাৰি লৈছোঁ। এনেকৈ দুখন হাতেৰে অলপ হেঁচি ঘূৰাই লাড়ুকেইটা শ্বেপ দি ল'ম। আপোনালোকৰ লাড়ুকেইটা বান্ধোতে যদি বেছি শুকান যেন লাগে আৰু শ্বেপ দিবলৈ অসুবিধা হয়, তেতিয়া আৰু অলপ কুহুমীয়া গাখীৰ পিঠাগুড়িখিনিত অলপ ছটিয়াই ল'ব পাৰে। কিন্তু গাখীৰখিনি ছটিয়াই লওঁতে বেছিকৈ দি ল'ব নালাগে, নহ'লে লাড়ুকেইটা বেছি ঢিলা হৈ যাব পাৰে। এনেকৈ গোটেইকেইটা লাড়ু মই বান্ধি ল'ম। এয়া গোটেইকেইটা লাড়ু বান্ধি ল'লোঁ। লাড়ুকেইটা মই এডোখৰ পিস্তা দি সজাই দিছোঁ। এতিয়া এই লাড়ুকেইটা আধা ঘণ্টামান সময়ৰ বাবে ৰাখি দিলে ধুনীয়া টান হৈ যাব। আধা ঘণ্টামান সময়ৰ পিছত এয়া লাড়ুকেইটা ধুনীয়া টান হৈ পৰিছে। লাড়ু এটা ভাঙি দেখুৱাইছোঁ। ঘি বা নাৰিকল নিদিয়াকৈ একেবাৰে কম বস্তুৰে বনোৱা এই লাড়ুকেইটা খাবলৈ কিন্তু খুব সোৱাদ লগা হয়। আৰু বেছি পৰিমাণত বনাই এই পিঠাগুড়ি লাড়ুটো আপোনালোকে 10 দিনমানৰ বাবে এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ দিব পাৰে। তেনেহ'লে আজিৰ এই লাড়ুৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।